Namaskar, apnaloke Dipankar YouTube channel swagatam janaisu. Gogoi nabisa hoy nai. Iman din hol moi vlog bona nai, recipe bona nai. To aji bhabilu apnaloke karone eta recipe loi jaam. Eta recipe ke loi ahu. Apnaloke kenoka pai kobo. Aji apnaloke karone banam moi ki banam. Apnaloke itimodhye samela title dekhi gom paise. Hoy apnaloke bahut e koisile je moi sagali mangkha nobona niki. Sagali mangkha bona, sagali mangkha bona. To aji apnaloke karone sagali mangkha loi aisu. Nishchay apnaloke aji video tu sai bhal pabo. And if you have a good time, you can buy a good time. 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 You Rose coil. That's what I mean. Mankorbanole, Aramogrim. Totally abnalog, a cover, Dipankar go eat some sort of the night. Who never said, we did Aramogrim. I'll tell you. The Potomorami, Gutamos like any rose coil, Totodilo, Jolokia, egging old soft powder, it will jira powder, yeah, well, donia powder. So, how do you get it? So, I decided to get a little bit of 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 a बस इमानो मिठा दिल दिले होबार इमानो दिस तो इतिमध्ये आमार तेलखिन एकदम धुनी के गरम होगल सक धुवा माइसे कुकार उपरा आरो एतिया आमी कि दिम इयान मांखो किन दिम एसक मांखो दिसु আমি ধুনিয়া কে দিয়া এখনি মিক্স কৰি লও আপোনালোকে দেখা নাই আবা ভালকে তো মই ধুনিয়া কে দেখাইছো এখনি যাও তো ধুনিয়া কে মাংখিনি দি দিলু অলপ দেমান হিজক ই আপাল পানি উলাব মাংখিনি পা सारा अपन हो भाल पापा जी वीडियो तो सागली मंखो बने सो भाई एला पैसा मंखो नहीं ना एतिया ए मंखो किनि बा दुनिया के पानी बो लाबो आरो यार आमी एतिया निमक ऐड करिम अ कोमन हिजिल अ कोमन हिजिल आमी यार निमक ऐड करिम तो किसु समय आमी मंखो किनि भाजि ललु एक बा 2 मिनिट मान এতিয়া আমি নিমক এড কৰিম এতিয়া আমি নিমক বেছিকৈ এড নকৰো অকমানে কৈছো এক চামচ কৈছো পাছত আমি আকৌ নিমক এড কৰিম এতিয়া মাংখটো আমাৰ এনেকা হৈছে কবা আপোনালোকক দেখাই দিছো নিমক দিয়া পিছত এনেকৈ আমি 2 মিনিট মান ভাজি লওঁ তাৰপিছত আমি কি কৰো আপোনালোকে চাই থাকক তো ইতিমধ্যে আমাৰ মাংখখিনি হিজি আছে দেখিছে আপোনালোকে এতিয়া আমি পানী এগ্লাছ দি দিম तो पानी ग्लास दिल और ढाकन मारि दिल एते आमी दुटा बा तीनटा होइसल माम यात एफले मांखखिनि उलियालो पेसाव गाबरा इनस एकदम धुनिया के सॉफ्ट होइगुल एस एकदम पुरा धुनिया के सॉफ्ट ए जाय एकदम ए रखरके ए जाबो निके मांखर गरम होय आसो एकदम धुनिया के सॉफ्ट होगल सर आपन लगे नके कोंगल कोइ बाय होय जाय या रखन भाजले माने ए ইয়াৰ অলপ ভজা পিছত ধুনীয়া আৰু হৈ যাব তো তেলটো আমি আকৌ দিব লাগিব ছাগলী মাংস বনালে এইটোৱে প্ৰব্লেম আছে তেলটো অকণমান বেছি খাবলগীয়া হয় এতিয়া আলুকে দেখো ফ্ৰাই কৰি লওঁ
আমি নিমখ অকণমান দিম ওপৰত। তো ইতিমধ্যে আমাৰ আলুখিনি পূৰা গল্ডেন ব্ৰাউনিছ হৈ গ'ল হেৰিয়ত তেলত। তাৰপিছত আমি নমাই ল'লোঁ ধুনীয়াকৈ সিজক, একদম ধুনীয়াকৈ নমাই ল'লোঁ, ধুনীয়া আলুখিনি প্ৰায় হৈ গ'ল। তো আমি দি দিওঁ দুখন তেজপাত, ইয়াৰ পাছতে আমি দিম পিঁয়াজখিনি, ইতিমধ্যে আমাৰ পিঁয়াজখিনি আধাটো সিজিলে আৰু আমি দি দিওঁ ধুনীয়াকৈ আদা নহৰু পিঁয়াজখিনি। আদা নহৰুটো খুন্দি লৈছিলোঁ আৰু, খুন্দি ল'লে বেছি ভাল বুলি কয়। আৰু একদম গল্ডেন কালাৰ এটা আহিছে, চাওকচোন আপোনালোকে কেনেকুৱা লাগিছে। আৰু আমি এতিয়া দি দিম মাংস কেইটুকুৰা, এতিয়া আমি দিম হালধি, নিমখ কেইটা দিছিলোঁ আৰু ধৰি, তাৰপিছত আমি আলুটো দিলোঁ। তো সেইটো কাৰণে এতিয়া ইমানটো নিমখ দিম, বৰ বেছি নিদিওঁ। আমাৰ গোটা নহৰুকেইটা দিলোঁ এতিয়া, তো আমি ৰেড চিলি পাউডাৰ অলপমান দিওঁ। তাৰপিছত আমি আলুখিনি যোনখিনি ফ্ৰাই কৰি থৈছিলোঁ সেই আলুখিনি দি দিওঁ। তো এইফালে মছলাখিনি অথনি যোনখিনি ৰোষ্ট কৰি থৈছিলোঁ সেই মছলাখিনি, সেই মছলাখিনি এতিয়া দি দিওঁ আৰু। তো ইতিমধ্যে আমাৰ ফ্ৰাই কৰা হৈ গ'ল মাংসখিনি, চেল মাৰোঁতে যিখিনি থাকি গৈছিলে জোলখিনি, সেই জোলখিনি এতিয়া দি দিওঁ। সেই জোলখিনি ধুনীয়াকৈ দি দিলোঁ, লগত পানী আৰু অলপ মিলাম বাৰু, গৰম পানী মিলাম খালি, ঠাণ্ডা পানী দিলে বেয়া হৈ যাব। তো ফ্লাক্সত গৰম পানী আছিলে, গৰম পানী দি দিলোঁ। তো ইতিমধ্যে আমাৰ মাংসখিনি হৈছেগৈ আৰু, আৰু তিনি মিনিটমান ৰাখিম এনেকৈ পূৰা গগ গগকৈ উতলক আৰু আমাৰ মাংস হৈ যাব আৰু। তো এইটোৱে আছিলে আজি ভিডিঅ', তাৰপিছত আমি আকৌ আপোনালোকক লগ পাম টেষ্ট কৰাত, একদম ধুনীয়াকৈ টেষ্ট কৰিম আজি আপোনালোকৰ আগত, বহুত দিনৰ পিছত টেষ্ট কৰিম, নিশ্চয় আপোনালোকে চাই ভাল পাব। তো তেতিয়াহ'লে আমাৰ এইখিনিতে হৈ গ'ল, আপোনালোকক আকৌ এবাৰ দেখাম বাৰু ফাইনেল ৰিজাল্টটো, তাৰপিছত আমি টেষ্ট কৰিমগৈ। সেইটো হৈ গ'ল আমাৰ ফাইনেল লুক, আপোনালোকে দেখিছে কেনেকুৱা লাগিছে ক'ব, কেনেকুৱা লাগিছে ক'ব আপোনালোকে মুঠতে ফাইনেল ৰিজাল্টটো। মই অকণমান হিলাই দিছোঁ, নমস্কাৰ, আপোনালোকৰ দীপাংকৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ পিছত ভিডিঅ' এটা বনালোঁ আপোনালোকৰ কাৰণে, আপোনালোকৰ কাৰণে, আৰু এতিয়া আপোনালোকৰ আগত টেষ্ট কৰি দেখাম কেনেকুৱা বনালোঁ, কেনেকুৱা হ'ল আজি যিটো মাংস ৰেচিপি, মটন ছাগলী মাংস ৰেচিপি। আপোনালোকৰ বহুতে কৈ আছিলে ছাগলী মাংস বনাব লাগে, ছাগলী মাংস বনাব লাগে বুলি। তো বহুত দিন হ'ল মই বনোৱা নাছিলোঁ, তো আজি আনিলোঁ, এতিয়া বনালোঁ, এতিয়া খাই চাম কেনেকুৱা আছেনো, কেনেকৈ বনালোঁ আপোনালোকে ৰিকমেণ্ডে দেখিলেই। তেতিয়াহ'লে আমি এতিয়া টেষ্ট কৰোঁ নেকি। প্ৰথম প্ৰথম আমি ইয়াৰ কাৰীটো আৰু জোলটো চেক কৰিম, কাৰীটোৰ জোলটো কেনেকুৱা হৈছেনো চাওঁ দেই। চাওক ভালে হৈছে, ইমানে খাচ নাই আমাৰ, বাট ভাল হৈছে। ভাতটো আগে হাঁহিলোঁ, মাংসটো ট্ৰাই কৰিছে ন প্ৰথমে, মাংস মাংসটো ধুনীয়াকৈ আহিছে, একদম ধুনীয়াকৈ মজা আছে, মাংসটো মজা লাগিছে। ভাতটো খাইছ ন, ভাত অলপ মজা লাগিছে খাবলৈ, বেয়া নহয়। তো যিহেতু গৰম দিনো আহিলে, এইবিলাক নেমু আহিলে, এইবিলাক তিয়ঁহ, তিয়ঁহ লৈ আহিছোঁ, তিয়ঁহ খাম, পিঁয়াজ আছে, চব আছে, আছে খাবলৈ ভাল লাগিব নেকি। অকণমান নেমু চাপি লওঁ, এটা নেমু, এটা নেমুৰ দাম 10 টকা হয়, ইমান দাম হৈছে বৰ্তমান আমাৰ ইয়াত, কৈছোঁ দেই 10 টকা এটা, এটা নেমুৰ দাম।
নেমু লগত সোৱাদে বেলেগ হৈছে খালে মানে বঢ়িয়া মজা তাৰ চব গোটা নহৰু খাই পাইছে নাই আপোনালোকে যদি খাই পাইছে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিম হা মজা লেখা মানে ইয়াত সকলো বস্তু মজা আছে খাবলৈ আৰু চেনি মজা ভালকৈ বনালোঁ ধুনীয়াকৈ বনালোঁ যি বনালোঁ ইমান দিন পিছত খালোঁ ছাগলী মাংস ভাল লাগিলে খাই তেতিয়াহ'লে আপোনালোকে কেনেকৈ পালে ক'ব আজি ভিডিঅ'টো মই গোটেইখিনি শেষ কৰোঁ খাই পিনে আৰু যদি কোনোবা নতুন আছে প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু মোক আগবঢ়াই লৈকে থাকিব নাকি মই গোটেইখিনি শেষ কৰোঁ খাওঁ একদম ভালকৈ খাওঁ আৰামছে খাওঁ আপোনালোকক জনালোঁ কেনেকুৱা হ'ল খুবেই সুন্দৰ আছে আজিৰ আৰু এইফালে কি কি লৈ লৈছোঁ তিঁয়হ লৈছোঁ পিঁয়াজ লৈছোঁ নেমু টেঙা লৈছোঁ সকলোখিনি মজা লাগিছে সিহঁতক কম্বিনেশ্যন তেতিয়াহ'লে আজিলৈ আহিছোঁ আপোনালোকে পাছলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব তেতিয়াহ'লে বাই বাই থেংক ইউ